Hello everybody, welcome to my mini vlog. Aru moi dudin manor karone Chennai ahisu aru etia moi jabo ulaisu dosa khabole. Aru dosa idli ebur okhomot pray khai thaku kintu jehetu ebur origin southor khana hoy aru Chennai ahipale jodi moi dosa nakhalo tente ki khalo. Aru ya moi simply ulaisu t-shirt aru jeans pindisu which is my all time favorite and comfortable also. Aru logote waist bag eta loi loisu so I am ready to go. আৰু মই অটো ললো আৰু ইয়াতে আমাৰ অসমৰ স্পেশালি গুৱাহাটীৰ অটো বুৰৰ দৰে নহয় যে উঠিলে 2-2.5 টকা কয় ইয়াতে বহুত ৰিজনেবল ফেয়ার লয় মোক 50 বুলি কলে আৰু মই যেহেতু গ্ৰীমছ ৰোডত আছো আৰু ইয়াতে উছৰত এখন সংগীতাম বুলি ভেজ ৰেষ্টুৰেণ্ট আছে হিখনতে গৈ আছো আৰু হিখনত বহুত টেষ্টি দসা পায় বুলি গৈ আছো গটিকে বলক ইতিয়া আৰু এয়া পাই গল সংগীতাম সো ফিটৰ লব আৰু মই ভুকখাৰতে ব্ৰই আছো আৰু অকলে আছো অকমান অকৰ্ড ফিল হৈছে আৰু ফাইনালি আমাৰ দসা আহি গল আৰু ইমান ধুনিয়াকে দিছে প্লেটৰ ওপৰত তেনেকে কলপাত দি দিছে লগতে তিনিটা চাটনি আৰু সাম্বাৰ দি দিছে ওটিকে আপোনালোকক টেষ্ট কৰি জনাই আছো আৰু মই মাছালা দসা দিছিলোঁ সঁচাকৈ ইয়াৰে দসাৰ এটা টেষ্ট বেলেগে হয় বহুত ভাল লাগিছে খাই স্পেচিয়েলি চাটনি তিনিটা আৰু লগতে সাম্বাৰটো বহুত খাই ভাল লাগিছে আৰু ইয়াৰ পৰা ওলাই মোৰ অকণমান শ্বপিং আছিলে কিন্তু এটোপাল দুটোপাল বৰষুণ দিব আৰম্ভ কৰিলে চ' বেক টু ৰুম আৰু নেক্সট ভিডিঅ'ত আপোনালোকক পুনৰ লগ পাই আছোঁ চ' বাই